কি নাম আপোনাৰ? দীপ্তি ডেকা। আমি সোণাপুৰৰ ওচৰতে তেলিয়াৰ পৰা আহিছোঁ। প্ৰথমতে ছাৰ মোৰ বুঢ়া আঙুলিত বিষ হৈছিল, কলা ফুলত মানে জিনজিননি হৈছিল, তাৰপিছত চিধা হ'ব নোৱাৰোঁ, মানে নাৰ্ভবিলাক মোক টানি থাকে। ডক্টৰৰ ট্ৰিটমেণ্ট লোৱাৰ পিছত মানে কঁকালৰ পৰা মানে দুখন ভৰি পিছফালে বিষ। এতিয়াতো মই বহুত বেটাৰ ফিল কৰিছোঁ। নমস্কাৰ। নমস্কাৰ। সোণাপুৰ। হয়। জানাইতো ইয়াতে আপুনি আহিছিলে, কি অসুবিধা কি কষ্টত আহিছিলে আপুনি? ছাৰ মই মানে বহুত ডক্টৰক আগতেও দেখাইছোঁ, মই দেখাই তাৰ পৰা মই নাজানো আপোনাৰ কথাটো। মোৰ ওচৰৰে মানে তেতেলীয়াৰ মানুহ এগৰাকী আপোনাৰ ওচৰত 4 দিন আহি ভাল পোৱা বুলি ক'লে, মোৰ লগৰ। ইউটিউবত বা গুগলত চাৰ্চ মাৰিলে আহিব। মই চাৰ্চ মাৰি চালোঁ, তাইক মই খবৰেই নকৰিলোঁ, আপোনাৰ তাত চিধা আহি গুচি গ'লোঁ। তাই কিন্তু ভাল পোৱা বুলি কৈছে, মোক কৈছে 4-5 দিন যাওক, মোৰ বিশ্বাস মানে ভাল হ'ব লাগে বুলি কেনে তাইহে মোক কৈছিল। তাৰপিছত আহিছোঁ মই, কিন্তু মানে আগতে মই পেইন কিলাৰ খাওঁ, ইয়াত অহাৰ পৰা মই কিন্তু পেইন কিলাৰ খোৱা নাই। একদম মই মানে বহুত বেটাৰ ফিল কৰিছোঁ, মানে বহুত ভাল। ক'ৰ পৰা ক'ৰলৈকে কেনেকৈ গৈছিল বেমাৰটো আপোনাৰ? প্ৰথমতে ছাৰ মোৰ বুঢ়া আঙুলিত বিষ হৈছিল, তাৰপিছত মোৰ কলা ফুলত মানে জিনজিননি হৈছিল, তাৰপিছত বিষ সমানে বিষ। তাৰপিছত ডক্টৰৰ ট্ৰিটমেণ্ট লোৱাৰ পিছত মানে কঁকালৰ পৰা মানে দুখন ভৰি পিছফালে বিষ। মানে মই চিধা হ'ব নোৱাৰোঁ, মানে নাৰ্ভবিলাক মোক টানি থাকে, তেনেকুৱা হৈছিল। এতিয়াতো মই বহুত বেটাৰ ফিল কৰিছোঁ। বহুত বেছি। আপোনাক আৰু কি বুলি ধন্যবাদ দিম, মানে বাকী নাই। নাই, আপুনি এক্সাৰচাইজ কৰিছে, নিয়মকেইটা মানিছে, ট্ৰিটমেণ্ট ভালকৈ লৈছে, ঈশ্বৰে ভাল কৰিছে। আচ্ছা, এতিয়া এইটোৱে ক'ব বিচাৰিম, ভালকৈ মানে ব্যায়াম থেৰাপি ল'লে মানে ঔষধতকৈ আৰু মেডিচিনতকৈ মানে বেছি বেটাৰ বুলি ভাবোঁ। আৰু চাৰ্জাৰী কৰিব দৰকাৰ নাই। মোৰে ছাৰ চাৰ্জাৰী কৰিবৰ কাৰণে মোক এবাৰ ফোন কৰি থাকে। কৈছিলে মোক কৈছে আপোনাৰ 2বাৰ মোৰ পেইনৰ ইনজেকশ্যন লোৱা হ'ল 2টা। তাৰপিছত ক'লে আপোনাৰ এনেকৈ নহ'ব, সেইটো নিউৰ' চাৰ্জাৰীৰ দ্বাৰা চাৰ্জাৰী কৰিব লাগিব। মইতো চাৰ্জাৰী নকৰোঁ, ভয় কৰোঁ মোক। সেইটো কাৰণে মানে মই ক'ত কি কৰিম, মানে কি যে কৰা নাই ছাৰ, আৰু বাকী নাই মানে। পুৰা চেষ্টা কৰিছে? বহুত চেষ্টা কৰিছোঁ। এতিয়া খোজকাঢ়ি চাব পাৰিম। ছাৰ বহুত ভাল লাগিছে। ঠিক আছে নে? হয়, একদম ফিটিং।